নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? আশা ৰাখিছোঁ ভালেই আছে। মই আজি আপোনালোকলৈ কি ৰেচিপি লৈ আহিছোঁ, আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব। প্ৰথমতে মই গেছৰ ওপৰত ভীমকলৰ বাকলি পুৰি লৈছোঁ আৰু কুহুমীয়া পানী লৈ লৈছোঁ বাতি এটাত। ভালদৰে পুৰা কলৰ বাকলিকেইটা কুহুমীয়া পানীখিনিত এনেকৈ অলপ সময়ৰ কাৰণে আধা ঘণ্টামানৰ কাৰণে তিয়াই থ'ম, যাতে কলখাৰ প্ৰস্তুত হয়। আপোনালোকৰ যদিহে ঘৰত আগতে কলখাৰ কৰি থোৱা আছে তেনেহ'লে তাৰ পৰাই দিব। মই আজি বনাবলৈ লৈছোঁ মাটিমাহৰ খাৰ মাছৰ মূৰ দি। প্ৰথমতে মই মাটিমাহখিনি 1 ঘণ্টাৰ কাৰণে তিয়াই থৈছিলোঁ। এতিয়া কুকাৰ এটাত মাটিমাহখিনি দি দিলোঁ। লগতে দি দিলোঁ 2টা জলকীয়া। জলকীয়াৰ পৰিমাণ আপোনালোকে জোখমতে দিব আৰু জোখমতে নিমখ দি দিলোঁ। এয়া নিমখ দিয়া হৈ গ'ল। লগতে মাটিমাহখিনি ডুব যোৱালৈকে পানী দি দিম। এয়া পানী দি দিলোঁ। এতিয়া কুকাৰৰ ঢাকনিখন মাৰি গেছৰ ওপৰত উঠাই দিলোঁ। মাটিমাহ কুকাৰত চিটি পেলাই ল'লে 2টা চিটি দিলেই যথেষ্ট। আমাৰ অসমীয়া মানুহৰ এনেও খাৰ খোৱা অসমীয়া বুলি নাম এটা আছেই। মাটিমাহৰ খাৰ খাবলৈ সঁচাকৈ খুব টেষ্টি আৰু বনাবলৈও তেনেই সহজ। এতিয়া কুকাৰৰ ঢাকনিখন খুলি ল'লোঁ আৰু মাটিমাহকেইটা সিজিছেনে চাই লওঁ। পিটিকি চালেই গম পাম। এয়া খুব ধুনীয়াকৈ সিজি গৈছে 2টা চিটিতে, কিন্তু গলি যোৱা নাই একেবাৰে। এনেকৈ জোখত ল'ব আপোনালোকে। এতিয়া চাকনিৰ সহায়ত চাকি ল'লোঁ মাটিমাহৰ খাৰখিনি। এতিয়া চাহ চামুচেৰে 4 চামুচ বাতি এটাত লৈ মই মাটিমাহখিনিত দি দিলোঁ। এতিয়া গেছৰ ফ্লেমটো অন কৰি দিলোঁ। অকণমান উতলাই ল'ম, খাৰখিনি মাটিমাহখিনিৰ লগত যাতে মিলি যায়। এতিয়া কেৰাহীত মিঠাতেল দিলোঁ। খাৰত মিঠাতেল বেছি নালাগে, চাহ চামুচেৰে 4 চামুচমান দিলেই হয়। এয়া তেলত দিবলৈ 5 ফোৰণ অলপমান, মাছৰ মূৰ এফাল, আদা নহৰু খুন্দি লৈছোঁ মই। তাৰপিছত 2টা শুকান জলকীয়া আৰু কেঁচা পিঁয়াজ কুটি লৈছোঁ মিহিকৈ। এতিয়া তেলখিনি গৰম হোৱাৰ লগে লগে তেলত দি দিম 2টা শুকান জলকীয়া, তাৰপিছত দি দিলোঁ 5 ফোৰণখিনি। পাঁচফোৰণখিনি ভালদৰে ৰঙাকৈ ভাজি ল'লোঁ। ভাজি হোৱাৰ লগে লগে দি দিলোঁ কুটি লোৱা পিঁয়াজখিনি। তাৰপিছত দি দিলোঁ আদা নহৰু যে থেতেলি লৈছিলোঁ সেইখিনি। নহৰু 3-4 ফুটমান লৈছোঁ মই, আদাও অকণমান থেতেলি লৈছিলোঁ। আপোনালোকে মাটিমাহ যিমান লয় সেই জোখতে দিব। মই মাটিমাহ লৈছিলোঁ 200 গ্ৰামমান হ'ব, তিয়াই থৈছিলোঁ। মাটিমাহ তিয়াই থ'লে এনেও দুগুণ হৈ যায়। এতিয়া গোটেইখিনি ভালদৰে ভাজি ল'লোঁ। পিঁয়াজখিনি ভালদৰে ৰঙাকৈ ভাজি ল'ব লাগে, তেতিয়া মাটিমাহ খাৰখিনি খাবলৈ খুব সোৱাদ হয়। আৰু এতিয়া দি দিলোঁ মাছৰ মূৰ এফাল। এইখিনি মাছৰ মূৰটো ফ্ৰাই কৰি থোৱা আছিলে। মাছৰ মূৰটো 2 টুকুৰ বা 3 টুকুৰ কৰি মই ভাঙি দিছোঁ। বেছিকৈ ভাঙি দিলে জাবৰ হয়, গতিকে 3 টুকুৰেই কৰি দিছোঁ, একেবাৰে ভাঙি দিয়া নাই। আপোনালোকে যদি ভাল পায় ভালদৰে
কেইবাটুকুৰো কৰি ভাঙি দিব। এতিয়া কুকাৰৰ পৰা মাটিমাহখিনি তেলত দি দিলোঁ। এয়া খুব ধুনীয়াকৈ সিজি গৈছিল দাইলখিনি। মাটিমাহৰ খাৰ খাবলৈ সঁচাকৈয়ে খুব সোৱাদ, মোৰ খুব ভাল লাগে। মাটিমাহৰ খাৰ যদি লগত হয় ভাত আৰু লগত এখন আলু পিটিকা হ'লে যথেষ্ট, আৰু বিশেষ একো নালাগে। ফ্ৰেণ্ডছ, আপোনালোকেও এনেকৈয়ে বনাই খাব। আৰু মোৰ ভিডিঅ'টো যদিহে ভাল লাগে প্লিজ লাইক এটা কৰি দিব, আৰু লগতে নতুন ভিউৱাৰ্ছসকলে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এয়া ৰেডি হৈ গ'ল মাটিমাহৰ খাৰ মাছৰ মূৰৰ সৈতে। এতিয়া ভালদৰে মিলাই দিছোঁ গোটেইখিনি। অলপ সময়ৰ কাৰণে ঢাকি দিম, এনেকৈ উতলি থাকিবলৈ দিম। আপোনালোকে যদিহে পানী দিব খোজে অলপ পানী দিব পাৰে। আচলতে খাৰটো খুব পনীয়া হ'লে খাই ভাল নালাগে। মই এনেকৈ থুপথুপীয়াকৈ ৰাখিছোঁ। আপোনালোকে ইচ্ছা কৰিলে ধনিয়া পাত ব্যৱহাৰ কৰিব পাৰে শেষত। মই দিয়া নাই, কাৰণ খাৰৰ যিহেতু নিজৰ এটা সুগন্ধি আছে, আৰু সোৱাদটোতো আৰু যিসকলে খাই ভাল পায় তেওঁলোকে জানেই, গতিকে মই দিয়া নাই। এয়া ৰেডি হৈ গ'ল মাটিমাহৰ খাৰ মাছৰ মূৰৰ সৈতে। ফ্ৰেণ্ডছ, ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ। পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ পুনৰ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বহুত বহুত ধন্যবাদ।